যে নাৰ্ভাছ হৈছে, এই নাৰ্ভাছ হ'বলগীয়া কোনো কথা নাই। তাত গৈ মেলি কামবিলাক প্ৰথমতে চাই ল'ব লাগে কেনেকৈ হয় কি নহয়। তো তাৰপাছত কিন্তু কামবিলাক হেল্ল' গাইজ, গুড মৰ্ণিং। আৰু অলপ আগতে ডিউটিৰ পৰা আহিছোঁহে। আজি বহুত ভাগৰ লাগি আছে। মানে কি হ'ল, এচিটো কাম কৰা নাই, ঠাণ্ডা হোৱা নাই। আৰু দেখিছে ৰ'দটো আজি পূৰা দিছে এইকেইদিন। মানে অলপ খোৱাৰ পাছতে সাৰ পাই যাওঁ, গতিকে ভাগৰো লাগি আছে। সেইকাৰণে ভাবিলোঁ ভিডিঅ' বনাবলৈ মন যোৱা নাই। হ'লেও আপোনালোকৰ কাৰণে এটা ভিডিঅ' প্ৰস্তুত কৰিবলৈ বিচাৰিছোঁ। তো আৰম্ভ নকৰোঁ, বেছি দেৰি নকৰোঁ। টোপনি লাগি আছে, গতিকে অলপ কথা ইফাল সিফাল হ'ব পাৰে। তো আৰম্ভ কৰি দিওঁ। গুড মৰ্ণিং। বহুতে আজিকালি ইমানেই ITI কৰা, ইমানেই JEE কৰা ল'ৰা বা ল'ৰাই হওক বা ছোৱালী হওক ইমান হৈছে চাকৰি মানে পাবলৈ বহুত অসুবিধা। আপোনালোকে গমেই পাইছে, যিসকলে এতিয়া ITI কৰি ঘৰত যিসকলে বহি আছে। চাওক, আপোনালোকে যদি ঘৰত বহি থাকে, চাৰ্টিফিকেটখন লৈ আপোনালোকক ঘৰত গৈ কোনো এটা চাকৰি নিদিয়ে, নামাতে, আপুনি নিজে যাব লাগিব। আপোনালোক আজি মই প্ৰুভৰ সৈতে, প্ৰমাণৰ সৈতে দেখাম আৰু কেনেকৈ কিছুমান ল'ৰাই চাকৰি লৈ আছে, চাকৰি পাই আছে। তেওঁলোকে নিজৰ সংস্থাপন, নিজৰ ভৰিৰ ওপৰত তেওঁলোকে থিয় হ'ব পাৰিছে। বহুতে মেছেজ কৰে, বহুতক মই কিছুমানৰ ৰিপ্লাই দিব নোৱাৰিবও পাৰোঁ, মানে সময়ৰ অভাৱত। তো তেওঁলোকৰ ওচৰত মই ক্ষমা বিচাৰিছোঁ। তো কিছুমানক মই সময় সুবিধা মিলি গ'লে তেতিয়া মই ৰিপ্লাই কৰোঁ। তো যোৱা ৰাতি অলপ সময় পাইছিলোঁ, তো অলপ মেছেজ কৰিছিলোঁ ভাইটি এজনক। অলপ স্ক্ৰীনশ্বট মাৰি অলপ দেখুৱাই দিছোঁ। তেওঁ মানে কৈছে যে আপোনাৰ ভিডিঅ'বিলাক চাই ভাল লাগে, আপোনাৰ ভিডিঅ'বিলাক চাই আপোনালোকে যেনেকৈ কৰিছিলে তেনেকৈ গৈ মেলি সেই ভাইটি বুলিয়ে কৈছোঁ, ভাইটিজনে কেইবাটাও কোম্পানীত মানে বায়'ডাটা দি থৈছিলে। বায়'ডাটা দি মেলি খবৰ কৰি থাকে, মই যেনেকৈ কওঁ আৰু খবৰ কৰি মেলি থাকে। তো তেওঁ এতিয়া চাকৰি পাইছে, বা তিনিচুকীয়াৰ ল'ৰা হয়, তেওঁ চাকৰি পাইছে। কালি মানে খুব ভাল লাগে, এনেকুৱাবিলাক মেছেজ আহিলে মানে খুব ভাল লাগে। তো তেওঁ কৈছে যে দাদা, মই চাকৰি এটা পালোঁ আপোনাৰ ভিডিঅ'বিলাক চাই মেলি এনেকৈ ধৰণে। তো কেনেকৈ কৰিম, ভাইটিজনে কৈছে যে নাৰ্ভাছ হৈছে, এই নাৰ্ভাছ হ'বলগীয়া কোনো কথা নাই। তাত গৈ মেলি কামবিলাক প্ৰথমতে চাই ল'ব লাগে কেনেকৈ হয় কি নহয়। তো তাৰপাছত কিন্তু কামবিলাক অকল কৰিব নালাগে, কামবিলাক কৰি মেলি শিকিব লাগে। যিজনে কাম কৰোৱাই তেওঁক সুধিব লাগে এই বস্তুটো কিহৰ কাৰণে হয় বা কেনেকৈ কৰিছে, কিয় কৰিছে। তো এনেকৈ ধৰণে প্ৰশ্নবিলাক কৰিব লাগে। তো আজি ভিডিঅ'টো বিশেষকৈ যিসকলে চাকৰি বিচাৰি আছে, কেনেকৈ পাম, একো চ'ৰ্চ বিচাৰি পোৱা নাই, তেওঁৰ একো চিনাকি নাই, ৰেফাৰেঞ্চ নাই। তো তেওঁলোকৰ কাৰণে বিশেষকৈ ভিডিঅ'টো ছাইডত দিয়ে দিছোঁ মই স্ক্ৰীনশ্বটত। তো সেই ভাইটিজনে মানে বহুতকেইটা কোম্পানীত এপ্লাই কৰি থৈছিলে। এপ্লাই কৰাৰ পাছত ফাইনেলি তেওঁ চাকৰিটো পাইছে আৰু জইনিং এইকেইদিনতে মাতিছে বুলি কৈছে আৰু জইন কৰিব। তো আপোনালোকেও ঠিক তেনেধৰণে আপোনালোকে ঘৰত বহি নাথাকিব। যিমান কোম্পানীবিলাক য'ত অফিচবিলাক থাকে তাত গৈ মেলি বায়'ডাটা দিয়কগৈ। আৰু অফিচবিলাক বিচাৰিব লাগিব, অলপ কষ্ট কৰিব লাগিব, নহয় জানো? অলপ কষ্ট কৰিলেহে ফলটো পায়। কষ্ট কৰিব লাগিব। মই এই ভিডিঅ'বিলাকত অফিচবিলাকৰ নাম ক'ব নোৱাৰোঁ, কাৰণ প্ৰাইভেট বুলি ক'লে প্ৰাইভেটেই আৰু। তো বিচাৰি নিজে অলপ কষ্ট কৰিব লাগিব। কষ্ট কৰি মেলি বায়'ডাটাবিলাক দিয়ক, আপুনি চাকৰি পাবই, সক্ষম হ'বই। মানে চাকৰি পাবলৈ নোপোৱাকৈ কেতিয়াও নাথাকে। আমিও ঠিক তেনেধৰণে দিছিলোঁ। তো আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু কমেণ্টবিলাক কৰি যাব। কমেণ্টবিলাকৰ ওপৰত মই ভিডিঅ'বিলাক বনাবলৈ চেষ্টা কৰিম। লগ পাম অন্য এটা ভিডিঅ'ত। জয় আই অসম। বহুত টোপনি ধৰি আছে, ৰাখিছোঁ আজিৰ কাৰণে দেই।